Guys, yet okon manhu he zura zura ke na he sab. Anki kukurao zura zura ke thake. Iye sab sab zura zura ke. Iye okol kya ya abastha mani si na hoyse. Sab. Anega okol kya. Kintu handita zura na bhage he na bhage. Acha. Sab. Hey guys, sagatam janaisu mu channel lo onota video lo so guys ekhinite. মনটুক ধৰিলে কেতিয়াবা খুব পিটিব মন যায় খাই মোৰ পিন্ধে মোৰ কিন্তু চিন্তা কৰে লোকৰ আৰু গাইজ বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ কিয়নো মানে আমাৰ খুৰা এজন ঢুকালে সেয়েহে ইমান দিন ভিডিঅ' দিয়া নাছিলোঁ প্ৰায় 20 দিন মানেই হ'ল ভিডিঅ' দিয়া নাই আৰু সেয়েহে মানে সকাম নিকাম সকলোখিনি শেষ হৈছে ভাবিলোঁ আজি যাওঁ ভিডিঅ' এটাকে বনাওঁ বুলি লগত আমাৰ আহিছে বিকাশ ভাই আৰু লগত আহিছে আমাৰ বাখৰ দুইটা আহিছে আৰু আহি আমি এতিয়া ইয়াৰ বৰভেটী গেটৰ ওচৰতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ এঠাইলৈ গৈ আছোঁ ক'ত যাম সকলোখিনি দেখুৱাই আছোঁ সেয়েহে ভিডিঅ'টো চাই থাকিব আৰু আজিৰ পৰা ধুনীয়াকৈ ভিডিঅ' দি থাকিম চাই থাকিব এইকেইদিন মানে আমাৰ খুৰাজন ঢুকোৱাৰ কাৰণে ভিডিঅ' দিয়া নাছিলোঁ আৰু লগত আমাৰ আছে বাখৰ ভাই এয়া চাওক আৰু এইফালে আমাৰ দুটা ভাই আছে যাম গৈ সকলোখিনি দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈকে হতে চাই থাকিব গাইজ চাওক চাহ গছৰ মাজে মাজে আহি আছোঁ কি সুন্দৰ ঠাইখন চাওক আৰু 1 কিলোমিটাৰমান গ'লে আমি পাই যামগৈ আমাৰ গন্তব্যস্থানত আৰু দেখি কি সুন্দৰ লাগিছে চাওক যিহেতু বেছি দূৰ নহয় আহি সোনকালে পাই গ'লোহি চাওক এ ফিউ মমেণ্টছ লেটাৰ গাইজ ফাইনেলি আহি পাই গ'লোহি পাই এইফালে আমাৰ টিকেট কাটি আছে বাখৰ ভাই আৰু এয়া চাওক বহিবৰ কাৰণে ধুনীয়াকৈ চোফাৰ সজাই থৈছে আৰু এয়া টিকেট কাটি আছে 50 গাইজ টিকেট কাটি ভিতৰলৈ বুলি সোমাই আহিলোঁ আৰু ইয়াত আপোনালোকে কিবা খাওঁ বুলি ক'লে খাবও পাৰে চাওক ইয়াত ৰেষ্টুৰেণ্টো আছে খাওঁ বুলি ক'লে কিবা খাব পাৰে গাৰ্লফ্ৰেণ্ডক লগত আনি আৰু এইফালে আমাৰ বিকাশ ভাই বাখৰ গৈ আছে আৰু এইফালে যদি কোনোবা সৰু ল'ৰা ছোৱালী আহে তেতিয়াহ'লে ইয়াত খেলিবও পাৰে ধুনীয়াকৈ সুবিধা আছে আৰু সেইফালে চাওক সহাকেইটামানো আছে এয়া চাওক কিবা দিওঁ বুলি একদম দৌৰি আহিছে মোক দেখি চাওক ৱা মজা লাগিছে দেখি 5টামান আছে চাওক দেখি মজা লাগিছে কিন্তু দেই পোৱালিকেইটা চাওক ৱাও গাইজ চাওক এইফালে তাঁৰ দি পেলাই কি ধুনীয়াকৈ বনাই দিছে এইটো আৰু এইফালে এখন দলং আছে দলংখনৰ ওপৰৰ পৰা ধুনীয়াকৈ ভিউটো আপোনালোকক দেখুৱাম চাব চাওক দেখি সঁচাকৈ খুব ভাল লাগিছে চাওক ইয়াৰ পৰা পৰিৱেশটো ৱাও আৰু ইফালে আপোনালোকে ধুনীয়াকৈ জিৰণি লওঁ বুলি ক'লে ল'ব পাৰে ঘৰ বনাই থৈছে আৰু এইফালে আমাৰ বাখৰ ভাই আৰু বিকাশ ভাই তেতিয়া আহি আছে পূৰা চাওক এয়া আৰু এইফালে ধুনীয়াকৈ আপোনালোকে জিৰণি লওঁ বুলি ক'লে ল'ব পাৰে চাওক গাইজ য'ত আহিছিলোঁ ত'ত আহি আমি উপস্থিত হৈ গ'লোঁহি চাওক ভিউটো ভালেই বাৰু আৰু খালি কি হ'ল আমি লোককে এটা শান্তি দিবলৈ আহিছোঁ মানে চব 2-2-2 আমি হ'লোঁ 3 সঁচাকৈ একদম চব 2-2-2 আমিকেইটাহে 3 বুজিছেই নহয় কি লোকক অশান্তি দিবলৈ অহা নিচিনাহে হ'ল আপোনালোকে যদি আহে 2 হৈ আহিব 3 নাহিব গম পাইছে নহয় আমাৰ পৰিস্থিতি নথকা মানুহ যে আৰু এনেই ইয়াত আহিব পাৰে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় কিমান দূৰ হ'ব 8 কিলোমিটাৰমান হ'ব অঁ আমাৰ ঘৰৰ পৰা মানে 8 কিলোমিটাৰমান হ'ব মানে যোৰহাট টাউনৰ পৰা বেছি দূৰ নহয় তাত আহিব পাৰে খুব ধুনীয়া পৰিৱেশটো আৰু টিকেট 50 টকা টিকেটে কি গ'লে পেলাই এটাত এটাত 50 টকাকৈ 3টাত 150 টকা খতম কৰি আহিলোঁ ইয়েহে টিকেট চাওক 150 এণ্টি আৰু জেগাডোখৰ নাম হৈছে আয়ুৰ সঞ্জীৱা আহিব পাৰে ৰিজৰ্ট খুব সুন্দৰ এইফালে আমাৰ দুইটাই পৰা ফটো মৰা ব্যস্ত হৈ আছে গাইজ আহিছিলোঁ খালি আমনি লাগিছে পাই সঁচাকৈ দেই অলপ বহি লওঁ এয়া চব বহিবৰ কাৰণে ধুনীয়াকৈ জিৰণি ঘৰ বনাই থৈছে আৰামত বহি লওঁ খালি লগত এজনী লাগিছিলে গাইজ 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 চাওক এখন বাঁহৰ তলত অ' মাই গড ইয়াত চাওক খুটা দি দি বনাই থৈছে সঁচা কথা ক'বলৈ গ'লে মানে কি আহিছিলোঁ কিন্তু ইয়াত দেখুৱাবলৈ একো নাই মাত্ৰ আপোনালোকক ক'ব পাৰোঁ ভিউ চাওক ভিউ চাওক ইয়াত চাওক ভিউ চাওক তাত কেনে ক'বলগীয়া একো কথাই নাই মানে মানে কি লগত যদি আনে আৰু তেতিয়া বেলেগ কথা এনেই অকলে আহিলে মোৰ নিচিনাকৈয়ে থাকিব লাগিব আৰু য'ত ত'ত গৈ আৰু ভিউ চাওক অ' এইখন ভাল লাগিছে ওইজোপা মধুৰি গছ চা ওইজোপা আম গছ চা তেনেকৈ থাকিব লাগিব
সেইকাৰণে কোনোবা যদি আহিম বুলি ভাবিছে বেছি দূৰ নহয় যোৰহাটৰ পৰা আৰু বৰভেটি গেটৰ ওচৰৰ পৰা বেছি দূৰ নহয় আহিব পাৰে বৰভেটি গেটৰ পৰা মানে 10 মিনিটমান হ'ব আহিব পাৰে একদম ধুনীয়া পৰিৱেশটো এতিয়া এয়া আৰু বেলি দিব ডুবিবৰ সময় হৈছে মানে চাৰিটামান বাজিলে আমি অহা কথা নাছিলে পটককৈ আহিলোঁ মানে কি এইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ ভাবিলোঁ ভিডিঅ' এটাও বনাই দিওঁগৈ সেয়েহে মানে পটককৈ গুচি আহিলোঁ আমাৰ এইজন আহি এতিয়া এনেকৈ ৰৈ আছে ভাবিছে কা ভাবিছে ই নাথাকিলে কি হ'ব লগত এটা আনিব পাৰিলে ভাল আছিল গাইছ ইয়াত অকল মানুহে জোৰা জোৰাকৈ নাহে চাওক আনকি কুকুৰাও জোৰা জোৰাকৈ থাকে এয়া চাওক চব জোৰা জোৰাকৈ ইহে অকলশৰীয়া ইয়াৰ অৱস্থা আমাৰ নিচিনা হৈছে চাওক এনেকুৱা অকলশৰীয়া কিন্তু এহেন দুটা জোৰা নাভাগেহে নাভাগে চাওক সেই ইফালে সেই দুটা চাওক আঁতৰৰ দুটা তাৰপৰা এইফালে এহেন দুটা অকণমান হেৰি হৈছে আৰু এই দুটা চাওক এই দুটা আৰু এইফালে এহেঁত চাৰিটা চাওক ক'লা ক'লা ৰঙা ৰঙা যদি আপোনালোক মানে অকলে আহে অৱস্থাটো কেনেকুৱা হ'ব চাব নি গাইছ এইফালে খেলোঁ বুলি ক'লে খেলিবও পাৰে কিন্তু আমাৰ কাৰণে নহয় দেই সৰু ল'ৰা ছোৱালীৰ কাৰণেহে চাওক সৰু ল'ৰা ছোৱালী আনিলেও জোৰাকৈ আনিব লাগিব আৰু এইফালে মাইনাটোৱেও খেলি আছে পূৰা চাওক ইয়ালৈ কলা শিলা বস্তা এনেকুৱাই হে চাওক ইয়াত দেখিছে নহয় এনেকৈ থাকিব লাগিব কাষৰ চিটটোত বেলেগ থাকিব যিহেতু গাইছ এই ঠাইখন সৰু ল'ৰা ছোৱালীয়ে খেলা ঠাই হয় সেয়েহে ৱালসমূহত ধুনীয়াকৈ চুতা ভীম ৰাজু চুটকি সকলোৰে ছবিসমূহ আঁকি থৈছে আৰু এইফালে চাওক এইটো মজা আঁকিছে কিন্তু দেই চাওক আৰু এইফালে টম এণ্ড জেৰি দুইটাৰে ছবি আঁকি থৈছে আৰু সৰু ল'ৰা ছোৱালীয়ে খেলা ঠাইত আমাৰ বুঢ়া দেউতাই খেলি আছে সি আছে সৰু ল'ৰাটোৰ লগত আৰু এয়া চাওক ধুনীয়াকৈ ইয়াত খেলিব পাৰে সৰু ল'ৰা ছোৱালীয়ে চাওক আৰু আমি এতিয়া ঘৰ যাওঁ বহুত সময় হ'ল বাই বাই গাইছ এইখন গাড়ী দেখিছে আৰু এইখন বাইক দেখিছে আৰু এইটো বাখৰ দেখিছে এই সববোৰ দেখিছে তলত যে ছাবস্ক্ৰাইবাৰ বুটনটো আছে সেইটো আপোনালোকে আজিলৈকে দেখা নাই সেইটো দেখিছে নাই সেইটো ছাবস্ক্ৰাইব কৰি দিয়ক এইখিনি দেখিছে কিন্তু ছাবস্ক্ৰাইবটো আজিলৈকে দেখা নাই আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু কাষত থকা বেল আইকন ন'টিফিকেশ্যনটো অল কৰি দিয়ক তেতিয়াহে ভিডিঅ' চাই থাকিব পাৰিব এনেকুৱা অকণমান ধেমালি কৰি কৰি ভিডিঅ' দি থাকিম চাই থাকিব কি Peace.